মই মোৰ এই উদ্দেশ্যৰ পৰা আঁতৰি নাযাওঁ দিতি। যি হয় হ'ব। তোমাৰ সাহস হোৱাৰ মই এটা সুবিধা পাইছোঁ দিতি। এই সুবিধা মই এৰি নিদিওঁ। এতিয়া সন্মুখত যিজনে আহিব তাকে উফৰাই পেলাম। এতিয়া অদিতি আৰু নীৰৱক যেনে তেনে ঘৰৰ পৰা উলিয়াই পঠিয়াব লাগে। অদিতিক এতিয়া কি শিক্ষা দিওঁ চাই থাক। আপোনালোকৰ ছোৱালীজনী বৰ উচ্চাকাংক্ষী, এইবাৰ সপোন পূৰণ হ'ব দিয়ক। ৰ'ব, কলৈ যায়? ৰাজেটো ভুল কৰিলেই। এতিয়া সকলোবিলাক কথা পাহৰি কথাবিলাক সহজভাৱে লোৱাৰ বাহিৰে আৰু কোনো উপায় নাই। অন্ততঃ যিও কথা ভাবি তুমি কথাবিলাক সহজভাৱে লোৱা। সৰ্বশান্ত হলেও এতিয়াৰ পৰা জীৱনত কেৱল ছোৱালী দুজনীৰ বাবে ন্যায়হে বিচাৰিম। যাওক, আপোনাৰ ল'ৰাক সকীয়াই দিয়কগৈ, ভাল দিন আমাৰো আহিব। কথাবোৰ তেওঁ কেনেকৈ কৈ ভাল কৰিলোঁ নে বেয়া কৰিলোঁ নাজানো, কিন্তু বাৰ কষ্টবোৰ মোৰ আৰু সহ্য নোহোৱা হৈছে। তই যি কৈছ একদম ঠিক কথা কৈছ মাইনী। এতিয়া আমাৰ প্ৰত্যেকৰে মাজনীৰ সাহস হোৱাৰ, তাইৰ ওচৰত থিয় হোৱাৰ সময় আহি পৰিছে। নীৰৱলৈ ফোনটো লগোৱা। আজি নিজ মুখে সব কথা মই ক'ম, যি হয় হ'ব। ইমান দিনে বুকত থোপ খাই থকা প্ৰত্যেকটো কথাই আজি মই চিঞৰি চিঞৰি ক'ম। মানুহবোৰে আমাৰ কথাবোৰ জানক, যাতে আন কাৰোৰে লগত এনেকুৱা নহয়। মোৰ চিধা কথা, কথাবোৰ ইয়াতে শেষ হ'ব লাগে। হৈ যোৱা কথাবোৰত লাগি থাকিলে কাৰো উন্নতি নহয়, নহ'লে সকলোৰে জীৱনবোৰ শেষ হৈ যাব। ৰাজ, তই অদিতিক এতিয়াই ক্ষমা খোজ। নীৰৱকো ক্ষমা খোজ। দেউতা, মই জানো তুমি দাদাৰ দ্বাৰা এইবোৰ কিয় কৰাইছা, যাতে আহিব লগা ইলেকশ্যনত এই ঘটনাটোৱে কোনো ধৰণৰ প্ৰভাৱ নেপেলায়। সেইবাবে তুমি অদিতিকো বুজাই বঢ়াই এখন ঘৰলৈ উভতাই আনিছিলা। দাদাই অপৰাধ কৰিছে দেউতা, তুমি দাদাৰ পক্ষ কিয় লৈছা? মই যি কৈছো সেইটো কৰ। বেয়া নাপাবা দেউতা, মই অন্যায় পক্ষ কেতিয়াও নলওঁ। তেনেহলে তই আৰু অদিতি এইখন ঘৰ এৰি যাব লাগিব। হ'ব দেউতা, মই সেইটোৱে কৰিম। এয়াই তোৰ শেষ সিদ্ধান্ত? অঁ দেউতা, মই অন্যায়ৰ পথ এটা বাছি ল'ব নোৱাৰোঁ। মই আইনৰ কাষ চাপিমেই। তাৰ বাবে যদি মই এখন ঘৰ এৰিও যাব লাগে, তাত মোৰ কোনো আপত্তি নাই। এজনী সাধাৰণ ছোৱালীৰ বাবে তই হ'ল এজন চৰিত্ৰহীন ককায়েকৰ কাৰণেহে এই সিদ্ধান্ত লৈছোঁ। যা তেনেহলে। কিন্তু ময়ো চাম অদিতিৰ লগত তই কেনেকে সুখত থাক। সৰুৰ পৰা এইখন ঘৰতে ডাঙৰ দীঘল হলি, এতিয়া আমাক পাহৰিলি, অদিতিহে তোৰ আপোন হল। মই জানো সেইটোৱেই হ'ব। নিজৰ তেজৰ পৰিচয় তই ভালকৈ দিলি।
তেজৰ পৰিচয়? কি তোমালোকে ফুকনক এনেকে কলা? খবৰটো শুনি বৰ ভাল লাগিল। আমি এতিয়া সকলো বাৰ লগত আছো। তোমাৰ কথাখিনি শুনি সঁচাকে ভাল লাগিছে। আপুনি এবাৰ কাইলৈ ঘৰলৈ আহিব, মা দেউতাই আপোনাক এবাৰ ঘৰলৈ মাতিছে। হ'ব, মই কাইলৈ এবাৰ যাম, এতিয়া থৈছোঁ। দেউতা, এইবোৰ তুমি কি কৈছা? তেজৰ সম্পৰ্ক মানে? মই কি তোমালোকৰ সন্তান নহয়? পরিচয়টা কি? এইখন ঘরলৈ মই কেনেকৈ আহিলো দেউতা? কোৱা, মই মোৰ পরিচয়টো জানিব খুজিছো দেউতা। তোক আমাৰ সন্তান বুলি ভাবিছিলো, কিন্তু এতিয়াৰ পৰা নাভাবো। ভাবি লাভ কি? তইতো মোক বেয়া মানুহ বুলিয়েই ভাবিলি। এই যে মানুহজনী যাক তই মা বুলি মাত, সঁচাকৈয়ে এগৰাকী মাকৰ মৰম দি তোক ডাঙৰ দীঘল কৰিছিল। কিন্তু আজি সেই মৰমখিনিকো তই ভৰিৰে গুচুকি যাবলৈ ওলাইছ। কোনোদিনে তোক এইবোৰ কথা জানিবলৈ দিয়া নাছিলো, কাৰণ তই জানিলে দুখ পাবি। ভাল স্কুলত পঢ়ালো, ৰাজৰ লগত কোনো পাৰ্থক্য ৰখা নাছিলো। এই যে মানুহজনী যাক তই মা বুলি মাত, সঁচাকৈয়ে এগৰাকী মাকৰ মৰম দি তোক ডাঙৰ দীঘল কৰিছিল। কিন্তু আজি সেই মৰমখিনিকো তই ভৰিৰে গুচুকি যাবলৈ ওলাইছ। মোক মোৰ পৰিচয়টো দিয়া দেউতা। তই কাৰোবাৰ অবাঞ্চিত সন্তান, ৰাস্তাৰ দাঁতিত কোনোবাই পেলাই থৈ গৈছিল। মই তোক তুলি আনি নিজৰ পৰিচয় দি ডাঙৰ দীঘল কৰিলোঁ। কোনোদিনে তোক এইবোৰ কথা জানিবলৈ দিয়া নাছিলো, কাৰণ তই জানিলে দুখ পাবি। ভাল স্কুলত পঢ়ালো, ৰাজৰ লগত কোনো পাৰ্থক্য ৰখা নাছিলো। তোৰ নামত সম্পত্তি গঢ়িলো যাতে মই আৰু মাৰ নাথাকিলেও তই জীৱনটোত কোনো কষ্ট নাপাৱ। তাৰ পাছতো তই এজনী ছোৱালীৰ কাৰণে আমাৰ মৰম চেনেহক নেওচা দিলি। সেইকাৰণে কৈছো, তই তোৰ তেজৰ পৰিচয় ভালকৈ দেখুৱাই দিলি। তই মোৰ নিজৰ সন্তান হোৱা হ'লে এই অসহায় পিতৃ মাতৃৰ কথা এবাৰ ভাবিলিহেঁতেন, মোৰ কথাবোৰৰ অৰ্থ বুজি পালিহেঁতেন। যা, গুচি যা। ইমানখিনি মৰম কৰাৰ পাছতো তই মোক বুজি নাপালি, আমাক পিতৃ মাতৃ বুলি নাভাবিলি।
মা, এতিয়াৰে পৰা আৰু মই মোৰ বিয়াৰ কথা নাভাবোঁ। এতিয়াৰে পৰা কেৱল বাৰ ন্যায়ৰ কথা ভাবিম। আমি সকলোবোৰ বাৰ লগত থাকিলে তাই বহুত সাহস পাব। অলৰেডি অলৰেডি বহুত দেৰি হৈ গ'ল। হিয়া, তই কৈছ? মই বহুত স্বার্থপৰ হৈ পৰিছিলোঁ মা। নিজৰ সমস্যাৰ বাহিৰে আন কাৰো সমস্যা দেখাই নাছিলোঁ। বাই ন্যায় পালে মোৰো ভাল লাগিব। কথাখিনি শুনি মোৰ কেনে লাগিছে। মই পৰিস্থিতিৰ দাস হৈ এতিয়ালৈ আমিও বহুত ভয়ে ভয়ে দিন কটালো। এতিয়া আৰু ভয় নকৰোঁ। নিজৰ জন্ম পৰিচয় পাই ভাল লাগিল। মই এতিয়াহে বুজিছো মোৰ লগত তোমালোকে কিয় বাৰে বাৰে এনেকুৱা কৰিছিলা। শ্বিলঙৰ বৰ্ডিং স্কুলত পঢ়ি থাকোঁতে মাহৰ পাছত মা তোমালোকৰ ফোন এটাৰ কাৰণে মই কিয় অপেক্ষা কৰিছিলো? কাৰণ মই তোমালোকৰ সন্তানে নহয়। মোৰ বিয়া ঠিক হোৱাৰ পাছত দাদালৈ অপেক্ষা কৰিছিলোঁ, দাদা আহিব, কিন্তু নাহিল। কাৰণ মই নিজৰ ভায়েকে নহয়। পুৰণি এলবামবোৰ আৰু ৱালত থকা সৰুকালৰ ফটোবোৰ দেখিলে অনবৰ্তী দুখ এটাই বুকুত খুন্দা মাৰি থাকে, মনলৈ আহে। কিয় এই ফটোবোৰৰ অংশীদাৰ মই হ'ব নোৱাৰিলো? কাৰণ মই তোমালোকৰ একোৱে নহয়। মোৰ সকলো কামতে তোমালোকে ভুল দেখিছিলা। দাদাই কিবা ভুল কৰিলে মাফ হৈ যায়, কিন্তু মই শুদ্ধ কথা ক'লেও এখন ঘৰ এৰি যাব লগা হয়। কাৰণ মই এই পৰিয়ালৰ সদস্যই নহয়। এটা পৰিচয়হীন অনাথ ল'ৰাক তোমালোকে পঢ়াই শুনাই এই পৰ্যায়লৈ আনিলা। মই তোমাৰ এই ঋণ খুজিম দেউতা। সময় আহক, মই তোমাক কথা দিলোঁ, কিন্তু এই অন্যায়ৰ বিৰুদ্ধে মই মাত নমতাকৈ নাথাকো। দাদাই কিবা ভুল কৰিলে মাফ হৈ যায়, কিন্তু মই শুদ্ধ কথা ক'লেও এখন ঘৰ এৰি যাব লগা হয়। কাৰণ কাৰণ মই এই পৰিয়ালৰ সদস্যই নহয়। তোমালোকে মোক কেৱল এজন কৰ্মচাৰী হিচাপে ব্যৱহাৰ কৰিলা। মোৰ মনে হয় যে তোমালোকৰ পৰা মৰম স্নেহে আন্তৰিকতা বিচাৰে, সেই কথাটো কেতিয়াও নাভাবিলা। মোৰ সুখ দুখ আবেগ অনুভূতিক তোমালোকে কোনোদিনেই গুৰুত্বই নিদিলা।
তথাপিও এটা কথার কারণে মই তোমালোকৰ ওচৰত চিৰকৃতজ্ঞ হৈ থাকিম। কারণ এটা পরিচয়হীন অনাথ লৰাক তোমালোকে পঢ়াই শুনাই এই পৰ্যায়লৈ আনিলা। মই তোমাৰ এই ঋণ খুজিম দেউতা। সময় আহক, মই তোমাক কথা দিলো, কিন্তু এই অন্যায়ৰ বিৰুদ্ধে মই মাত নমতাকৈ নাথাকো। মই এইখন ঘৰ এৰি গুচি যাম। বলা অতিথি, হেৰি শুনকচোন। একো শুনিব লগা নাই, মুঠতে আমি এতিয়া ইয়াৰ পৰা ওলাই যাব লাগিব। ক'লৈ নাজানো, তুমি এতিয়াই ওলোৱা, দেৰি নকৰিবা দুটি। ভালেই কৰিলা দেউতা যে তাক তুমি কথাখিনি কৈ দিলা। ইমান দিনৰ পৰা আমাৰ ইয়াতে খাই বৈ থাকি এতিয়া সি আমাৰ এগেইনষ্টত যায়। যাওক যাওক, য'ত মন যায় গৈ থাকক, ইয়াক এটা শিক্ষা নিদিলে নহয়। চাবা, এদিন সি নিজেই উভতি আহি আমাৰে ভৰিত পৰিব। কিন্তু সি উভতি আহিলেও ফুটা কৰি এটা তাক নিদিবা। দেউতা, মোকো যাবলৈ দিয়ক, মই আৰু এইখন ঘৰ থাকিব নোৱাৰো। চুপ, একদম চুপ, নহলে মাৰি পেলাম। যোৱা, ভিতৰলৈ যোৱা। যোৱা বুলি কৈছো ন, ইয়াৰ পৰা যোৱা। বৌ, বৌ অদিতি, মোকো তোমালোকৰ লগত লৈ যোৱা, মই আৰু এইখন ঘৰত থাকিব নোৱাৰো। বৌ, আপুনি সাৱধানে থাকিব, মই আপোনাৰ খবৰ লৈ থাকিম। দেউতা, তোমালোকে মোক ভুল নুবুজিবা, তোমালোকৰ মৰমক নেওচি মই ইয়াৰ পৰা যাবলৈ ওলোৱা নাই। অন্যায়বোৰ মানি ল'ব নোৱাৰিহে যাবলৈ ওলাইছো। মোৰ মা দেউতা আচলতে কোন মই নাজানো, কিন্তু মই তোমালোককে চিৰদিন মোৰ মা দেউতা বুলিয়েই ভাবিম। মা, ভালকৈ থাকিবা, আহোঁ। অদিতি, আহি